भोजंग शयनम पद्मानाभम सुरेशम विश्वधारं गगन सदृशम मेघवर्णम शुभंगम लक्ष्मीकांतं कमलनयनं योगिर्भिध्यानं गम्यं वंदे विष्णु भवभयहरं सर्वलोकैकनाथं जय गुरु शंकर सर्वगुणाकर जागरि नहि के उपाम तुहारे शरण रेणु शतकोटि बारेक करुहु प्रणाम राम बारेक करुहु জয়দয়তে মই মোৰ ভক্তিভৰা শ্ৰদ্ধাঞ্জলি একশৰণ ভাগৱতী সমাজ অসমৰ প্ৰতিষ্ঠাপক অতীতৰ পৰম বন্ধু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ আদৰ্শৰ ধ্বজাবাহী একনিষ্ঠ সেৱক আচাৰ্য পুণ্যশ্লোক পুণ্যাত্মা ইদাৰাম দাস বাপীশ্বৰৰ শ্ৰীচৰণৰ শত সহস্ৰ কোটি প্ৰণিপাত নিবেদন কৰিছো। আমাৰ অতি মৰমৰ আৰু শ্ৰদ্ধাৰ অসমৰ সৰ্বকালৰ জন